হেল্ল' গাৰ্জ কি খবৰ আশা কৰোঁ আপোনালোক সকলোতে ভালেই মই আহিলে মোৰ অন্য এটি নতুন ভিডিঅ'ত আপোনালোকক স্বাগতম জনাইছোঁ আজি আমি আহিছোঁ ওচৰৰ গাঁওখনত ভাগত পাঠ আছে তালৈ আহিছোঁ এইফালে ভণ্টি দুজনী আহি আছে আৰু এজনী ভাগিন আহি আছে মাহত আগত গ'ল মই লগাত নামঘৰৰ পৰা আহোঁগৈ এইখন নামঘৰৰ প্ৰথমখন গেট পালোঁহি কিমান ধুনীয়াকৈ চৰাইকেইটাই চিঞৰি আছে ন শুনি ভাল লাগি গৈছে এইফালেদি এতিয়া আমি সোমাই যাম গেটখনৰ দুয়োফালে দুভাগ মূৰ্তি দি থোৱা আছে এতিয়া এইফালে আমি যাম অলপ দূৰ যাব লাগে আৰু বেছি নহয় এতিয়া আমি পালোহি দ্বিতীয়খন গেট এইখন গেট পাৰ হৈয়ে আমি নামঘৰটো পামগৈ এইফালে দাদা এটাই আমাক দেখি কৈ থাকোঁতে ভিডিঅ' নবনামি ইমান কেৱল কৰি আছে সেইফালেখন ভাগৱত ভ্ৰমণৰ কাৰণে নাও সাজি উলিয়াইছিলে এইখন আপোনালোকক দেখাই দিলোঁ অলপ আৰু এইফালে হৈছে আমাৰ নামঘৰলৈ সোমাই যোৱা মেইন গেইটখন সেইফালে গৰুণটো পক্ষী আছে দুয়োফালে দুজনক ৰাখিছে মোৰ মাতটো অকণমান ভাঙি আছে দেই মাতটো সৰু সৰুকৈ ওলাইছে এইফালে আহিলোঁ এতিয়া অহাৰ পাছত ইয়াতো দুভাগ মূৰ্তি ৰাখিছে শ্ৰী বিষ্ণুৰ পৰাশ অৱতাৰটো ৰাখিছে ইয়াত আৰু এইফালে আছে নিসিংহ অৱতাৰ এইটো হৈছে নামঘৰৰ বাট চৰা আৰু ইয়াত দিয়া আছে যে শংখ চক্ৰ গদাপদ্ম দি থোৱা আছে সেইফালে সি মানুহকেইজন উঠি থকা তাত বন্তি জ্বলাবৰ কাৰণে ঠাই বনাই দিছে সেইডোখৰ আৰু এইফালে আছিলে শ্ৰদ্ধাঞ্জলি কৰিছিলে বোলে বাটাকা উত্তোলন কৰিছিলে এয়া হৈছে শ্ৰদ্ধাঞ্জলি দিয়া ঠাইডোখৰ এইফালে বাতাকা উত্তোলন কৰিছিলে ইমান ধুনীয়াকৈ সজাই দিছে দেখি ভাল লাগি গৈছে সেইকাৰণে অলপ এইখিনিও তুলি থৈ দিলোঁ ইয়াত দেখুওৱা হৈছে পৰীক্ষিত ৰজাক সাতদিন সাত ৰাতি ভাগৱত পাঠ কৰি শুনাই থকা দৃশ্য এটা দেখুওৱা হৈছে স্কুলত পঢ়োৱা ছোৱালীয়ে যদি পাছফালৰ পৰা আহি মাতি আছেহি সেইকাৰণে ফটোগ্ৰপিয়ে মাৰি থৈ দিলোঁ আমাক এইফালে চাহ খাবলৈছে লাল চাহ আৰু মিঠৈৰ লগত আমাৰ পাৰ্টি সেইফালে সেই দুজনো সেইফালে বহি আছে আৰু এইফালে আমাৰ মাহঁত বহি আছে আমাৰ পাৰ্টিটো দেখাই দিছোঁ আৰু চবফালে কৰি অঁ গ্লাছেই দিয়া নাই আমাক গোটেইখিনিয়ে ফটো মাৰি আহিলোঁগৈ মেইন গেটত চৰালি আৰু লাগি ধৰিলে এইফালে আমাৰ দুজনী পাৰ্টনাৰ গৈ আছে দেই হয় দুজনী আগত গৈ আছে এইফালে গেটখন পাইছে আজি ভিডিঅ'টো ইমানেই যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব আৰু যদি মোৰ ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব পাই বাই